ওই খবর কি জন্মহানি, ওই আছে গই কো, ওই বুকুর ধপ ধপনি বাড়হে মোর জোর। বনে কুলির মাথে বিহুটি আনে, জানি তোমার কথা সকলো বেরি বেরি খুদে, বনে কুলির মাথে বিহুটি আনে, জানি তোমার কথা সকলো বেরি বেরি খুদে, তুমি না জানিলেও মই নকলেও, তুমি না জানিলেও মই নকলেও, মই তোমার তুমি মো সকলোৱে জানে, সকলোৱে জানে, সকলোৱে জানে। চুলি ফনিয়াবলৈ ললি যেতিয়া এতিয়া সেইটো ঘৰত থকা প্ৰশ্নই নুঠে। অঁ সেইটোতো তহঁতে জানিবই লাগে, হাফ পেণ্ট পিন্ধিলে ঘৰ আৰু লং পেণ্ট পিন্ধা মানে ঘৰৰ বাহিৰ। কেনেকৈ হ'ব পাৰিছো? অঁ এয়া আহোঁতে চেনি 1 কেজি লৈ আহিবি, ল এটকা 20টা ল। 20 টকা? হে, 20 টকাত 1 কেজি চেনি পায় নেকি? অঁ কালিলৈকেতো 20 টকাই আছিল। কালিলৈকে আছিল, আজি 30 টকা হ'ল। কিয়? আহা, তহঁতে কথাবিলাক নুবুজ। ফ'ৰ লেন হাইৱে'ৰ কাম চলি থকাৰ কাৰণে ৰাস্তা ঘাটৰ অৱস্থা নাইকিয়া হৈছে, সেইকাৰণে বেপাৰে দাম বঢ়াই দিছে। জানো এইবোৰ কি হৈছে। প্ৰভু ঈশ্বৰ, যেনে তেনে 10টি টকা ইনকাম হ'ল, দিনটো চলাবা আৰু। পইচা মাৰিছে নেকি বাৰু? ঐ জানমণি, ঘৰত যদি কথাটো সোধে কি বুলি কবি? কোনটো কথা? কলেজ কিয় ইমান সোনকালে ছুটি হ'ল? সুধিলে সঁচা কথাটো কৈ দিম যে বুৰঞ্জীৰ ক্লাছটো কৰিবলৈ নহয়। ইমান যে বৰ নহয় সেই ক্লাছটো। আইও, বৰা ছাৰৰ দাড়িখিনি দেখিলে মোৰ গাটো কিবা বিচাই থকাৰ দৰে। হয় দে, এনেও বুৰঞ্জী ছাৰজনক দাড়িয়ে গোফে পষ্টমৰ্টেম কৰা ডক্টৰজনৰ নিচিনাহে লাগে। কিয়? ঔৱাই, একেহে দুয়োজনৰে মৰা মানুহৰ লগত লাগি থাকোঁতে যায়। জানমণি, তই গৈ থাক, তই অকণমান গৈ থাক, মই অতিথিৰ ঘৰ পাই। ঠিক আছে, তেতিয়াহ'লে মই গৈ থাকোঁ। তই এতিয়াও যোৱাই নাই? যাম নহয়, তই কিয় উৎপাত কৰি থাকিব লাগে বাৰু? এহ নহয় অ, এই সময়ত চেনি দিয়া চাহ একাপ নাখালে এমাহমান যেন একোৱেই নাখালো তেনেকুৱা লাগে অ। অ' খাবি, মই আনি দিম নহয়। অ' দেউতা, কিবা কাৰণে তোৰ হাতত টকা কেইটামান হ'ব নেকি? মই আকৌ তোৰ পৰা ধাৰ কৰিম বুলিহে ভাবি আছিলোঁ। মই অৱশ্যে তোক দিব পাৰোঁ, কিন্তু সুদৰ পৰিমাণটোহে অলপ বেছি হ'ব, 15%। তাৰমানে ই মোৰ পৰা পইচা মাৰি মোকেই সুদলৈ ধাৰত দিয়ে, দেখিছা? আরে কি হল, 100 মাইল স্পীডত আহি থকা গাড়িখনৰ ষ্টাৰ্ট দেখোন হঠাৎ বন্ধ হৈ থাকিল। ঐ, ষ্টাৰ্ট দি গিয়ে লগা। নহয় অ,
ক্লাস কৰি কৰি ভাগৰ লাগি গৈছে ভাগৰটো বিছনাত পৰিহে লাগিব লাগিছে বাটৰে লাগিল যে হেবৰ বহুত কথা তইনো বুজ মনে মনে গৈ থাক মই ভাগৰটো মাৰি লওঁ হয় নেকি ঠিক আছে চালাকি কি মই নুবুজাকে আছো দাদে তোক মই কিয় দিম আরে মই পার্স বা পড়িছে তার কি প্রমাণ আছে দেখিছ মই নিজ হাতে 50 টাকা নোট পার্সত ভরাইছো আকো মা কসম এইখন 100 টাকা নোট ঠিক আছে হেরাই পোয়া বস্তুর প্রতি লোভ করিব না পায় 50 টাকা তোর 50 টাকা মোর হবনে ঠিক আছে যেহেতু তুমি খরু ভন্তি 10% ডিসকাউন্টত তোর আসলে 40 টাকা হে পাও আসলে হব বড় দে এতিয়া নহয় পিছত মই তো খুচুৰা দিম নহয় মোৰ বিশ্বাস নহয় মা কসম ঢুকুৱা মাৰ হপত মিছাতে খাই নাথাকিবিচোন তাতকৈ মোৰ পৰা তই উপহাৰ এটা কেনি বিচাৰ কিয় উপহাৰ অঁ ভনী হিচাপে আজিলৈকে মই তো তোক একোৱেই দি পোৱা নাই দেচোন ঠিক আছে কথাটো মনত ৰাখিবি কিন্তু হাতত থকা বাকী 50 টকাৰে অনিল দাক মই এটা উপহাৰ নিদিওঁ কিয় মোৰ জীৱন ভৰাই ৰখা অনিল দাক মইতো আজিলৈকে একোৱেই দিব নাই ভরা তুমি না জানালে
আহিবানে নাহাকুয়া মই কিন্তু বৰ বেলেগ ডেঞ্জাৰ দেই হাতত তুলিয়াই কৈ দিলোঁ কাপোৰ যে তই এক মিটাৰ আনিছ গাঁৱৰ হে নবাৰী এজনহে প্ৰেজেণ্ট কৰিলে অ দেউতা লং পেণ্ট এটা হ'ব নে খুলোচা মনে চিলালে হাফ পেণ্ট এটাও হ'ব মোক যে লং পেণ্ট এটাহে লাগে বেলেগ ডেঞ্জাৰ কথা কলি উপায় এটা ওলাব কি উপায় ককাইদেউ পেণ্টটো তই জিন্দগী ভৰ কোচাই পিন্ধিব লাগিব কিয় কৰো নহয় মই বেলেগ ডেঞ্জাৰ মানুহ আনৰ কাপোৰ কাটি আনি তোৰ পেণ্টৰ তলফালে জোৰা লগাই দিম এ চিন্তা কৰিব নালাগে আজিকালিনো তলফালে কেইটা মানুহে চাই অ তই কলি যেতিয়া হ'ব আৰু দে আহ চকটো লৈ লহি হাতখন দাং ভাত খাই আহিছ নে নোখোৱাকে আহিছ নোখোৱাকে কিমান খাৱ খাওঁ আৰু ঠিক আছে তিনি ইঞ্চি বহাই ৰাখিলোঁ এইটো জোখত তই আধা কেজি চাউলৰ ভাত খালেও তোৰ পেণ্ট জিন্দগী টাইট নহয় ঐ খৰি চাই লাভ নাই অনিলাই তোৰ কথা পাহৰিলে কিয় পাহৰিব আমি ইয়াত ৰৈ থকা কথাটো তেখেতে জানে নে নাই কিয় নাজানে মইতো তেওঁক চাৰিবাৰমান কৈছো তই এতিয়া যা তোৰ পেণ্টটো কিন্তু বৰ বেলেগ ডেঞ্জাৰ হ'ব দেই কেতিয়া দিব দুমাহৰ পিছত দুমাহৰ পিছত কিয় ঠিক তিনিমাহৰ আগতে দিয়া কাপোৰৰ ডেলিভাৰী মই দিব পৰা নাই ফোন এটা কৰি ল সুইচ অফ এনেকুৱা কিমান দেৰি ৰৈ থাকিবি এতিয়া কেইটা বাজিল চাচোন সৰ্বনাশ মোৰ কাৰণে জাননী ৰৈ থকাৰ কথা আছিল আহা সোমাই আহা মই কিন্তু বৰ বেলেগ ডেঞ্জাৰ দেই মানুহৰ মুখ দেখিলেই চব কথা কৈ দিব পাৰো মই জানো নহয় ছোৱালী মানুহে য'তে ত'তে গাত হাত দিবলৈ নিদিয়ে ভয় কৰিব নালাগে একো নহয় আহা আপুনি কি কৰে ইয়াত বৰ বেলেগ ডেঞ্জাৰ মানুহ আছে মই বৰ বেলেগ ডেঞ্জাৰ মানুহ অনুমান কৰিছো ব্লাউজ নিচিলাহে পাৰিছো আমি বেলেগ কামত আহিছো বুজিছে বাকী কেই চিলাই যোৱা নহলে তোমালোকৰ কাৰণে টকাত ইমান ডেঞ্জাৰ কথা নহয়তো নহয় খুৰা আপোনাৰ দোকানত এদিন আমি ব্লাউজ চিলাবলৈ আহিমেই কিন্তু বৰ বেলেগ ডেঞ্জাৰ ছোৱালী দেই কিয় খুৰা বুলি যে কলা দাদা বুলি মাতিবা খুৰাৰ পৰা দাদালৈ ইমান ইঞ্চি দূৰত্ব হয় নেকি কি মানুহ অনিল দা ইমান সময় তোমাৰ কাৰণে ৰৈ আছো ইমান পলম কৰিলা কিয় কিমান দেৰি হৈছে মাত্ৰ দহ মিনিটহে দহ মিনিট সময় কম হ'ব নেকি অনিল দা জানমণি কিন্তু খং উঠিছে কিবা এটা কৰা সদ্যহতে মোৰকেইটা অলপ ঠাণ্ডা কৰি লৈ যাওঁ ব'লা একাপ একাপ গৰম চাহ খাই আহোঁ ডিঙিটো দেখোন মোৰো শুকাই আহিছে একাপ ডেঞ্জাৰ গৰম চাহ ময়ো খাই আহোগৈ নেকি অ'
দাদা দোকানখন বন্ধ কৰিলিয়ে যে মই কিন্তু বৰ বেলেক ডেঞ্জাৰ মানুহ দেই মন গলে দোকান খুলিবও পাৰো মন গলে দোকান বন্ধও কৰিব পাৰো এ বৰ বেয়া কথা হল কি হলো তোৰ দোকানৰ ভিতৰত মোৰ হাৱাই সেন্ডেলটো থাকি গল মানুহ তুজে থাকি নিগলি এ জেনে তেনে কিবা এটা কৰ এটা কোনো উপায় নাই অহা সপ্তাহত খবৰ কৰিবি অহা সপ্তাহত মই কিদিন কি পিনি থাকিম তাত খুদা বৰে থাকিবি আৰু তলৰ ফালে তো কোনো চাই চালৰ ওপৰ ফালে চাব যা যা মোৰ এতিয়াহে মনটো অলপ ভাল লাগিছে কিয় বাপৰে অলপ আগলৈকে তোমাৰ যিটোহে মুড মোৰ ভাল লাগিবনে নিজে দেৰি কৰি টেনচন খোৱালে এতিয়া কথা ক'বলৈ আহিছে অনিলদা তোমাৰ লগত বোলে জানমণিৰ প্ৰাইভেট কথা এটা আছে প্ৰাইভেট কথা অঁ আঠৰত গৈ পাতি লোৱা মই বেয়া নাপাওঁ আৰু তুমি মই ইয়াতে থাকিম কথাটো বেয়া হ'ব নেকি একো নহয় এইবোৰত কাবেৰীয়ে মোৰে ভাল বুজা পৰা আছে এতিয়া কোৱা তুমি মোক কিয় মাতি পঠাইছিলা তাৰ আগতে কোৱা তুমি কিয় ইমান দেৰি কৰি আহিছিলা কিহত ব্যস্ত আছিলা ইমান সময় বিশ্বাস কৰা মই আচলতে ক'তোৱে ব্যস্ত নাছিলো মিছাকৈ কৈছিলো বিছনাখনত শুই শুই তোমাৰ কথাকে ভাবি আছিলো মোৰ কথা তোমাৰ আৰু মোৰ মাজত গঢ়ি উঠা এই সম্পৰ্কৰ কথা তুমি আৰু মই অকলে অকলে পতা সৰু সৰু সেই মৰম লগা কথা বতৰাবোৰৰ কথা আমি দুই দুয়োৰে যিমান ওচৰ চাপি গৈ আছো মোৰ যেন দায়িত্ববোৰো সিমানেই বাঢ়ি আহিছে দায়িত্ব এইবোৰৰ মাজেৰে এদিন আমি বিয়াত বহিব নালাগিব জানো কি যে কথাবোৰ কোৱা নহয় সঁচা কথা কৈছো এক মিটাৰ কাপোৰেৰে দুটা ব্লাউজ অনায়াসে চিলাব পাৰি আপুনি চাহ খাবলৈ আহিছেনে মোৰ গাৰ জোখ ল'বলৈ আহিছে চাহ খাবলৈ আহিছো তুমি একাপ খাবা নেকি ইয়াত বৰ বেলেগ ডেঞ্জাৰ চাহ নেখাওঁ মোৰ কাপো আপুনি খাইলে থামাই থওক আপুনি মোৰ ফালে ইমানকৈ কি চাই আছে তোমাৰ চকু দুটা এদিন এখন বিহু মেলাত তোমাৰ হাঁহি ভৰা চকুহাল দেখিয়ে মই মোৰ লক্ষ্য স্থিৰ কৰি লৈছিলো এই হাঁহি থকা চকুহালৰ গৰাকীজনীয়ে হ'ব লাগিব মোৰ কেৱল মোৰ খিৰখিৰাই গ'ল মই নাজানৈ পেটলৈ ভাত নোযোৱা পেটলৈ ভাত নোযোৱা ঐ কিনো হাঁহিটিৰে মহিলা ঐ নুবুজা সাঁথৰ হ'ল মই নাজানৈ নুবুজা সাঁথৰ হ'ল মই নাজানৈ নোকোৱাকৈ মনৰ কথা নোকোৱাকৈ মনৰে কথা
পাতি মারা যাথি মুকই তেজেরে বই যাব বুয়তি নই তেজেরে বই যাব বুয়তি নই মরি মরি যেন তোমার কা মরি মরি যেন তোমার কাখা বুঝু সকুরে ভাখাতি ওই নকলে বুঝু কথাতি ওই নকলে বুঝু কথাতি ওই যেন হিয়া ভরাই তোমার জেন হিয়া ভরাই তোমাক বেশি পড়া নাই জানো কিমান পড়ি মাত্র 100 টাকা সে মো যদি কারবক তেনে কই গিফট দিব পাইলো হেতে ওই দি বলে মানু নাই যদি এ দর্জি টুকে দি থাইব পারো যাও দে ও ঠিক আছে যা জাননি মা কসম মই তোর কারণে রই আছো মোর কারণে মই হেৰাই পোৱা টকাৰ কথা পাহৰি গলি বুলি ভাবিছ নেকি দে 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 গিফট দে গিফট তোৰ গিফট আৰে তই নিজ মুখে ভনী বুলি তোক এটা গিফট দিম দে এইবুলি কোৱা নাছিলি জানমণিয়ে মোক দিব খোজা উপহারটো আন কারোবাক দি দিলে নেকি মোর জীবনের সমস্ত প্রেম ভালপোৱা সুখ দুঃখ রং তামাশা জানমণির এই অকণমান উপহারের টোপোলাটোতে সোমাই আছে দেখো তোমার কাছে চাপি আহো আহো অনাদর যেন করা মই মনের নহ দুখিয়া
হৃদয়ৰ খাচুতিয়া সপোনে কিয় জানো কৰে মোকে বলিয়া কিবা দিব লাগিছিল নহয় দাদা তই চাগে মোক এতিয়াও বেয়া পাই আছ সেইদিনাখন সঁচাকে পাহৰি থাকিলো জাননে ক তোক কি লাগিব নালাগে একো নালাগে নালাগে বুলি কিয় ক'লি কিয় ক'লি মানে অ গীত বোলা বস্তুটো কমলা টেঙাটোৰ দৰে নহয়তো ভাগ কৰি এজনক এফুটা খুৱাবি আন এজনক এফুটা খুৱাবি নহয় অ তই মোৰ আচল কথাটো বুজিয়ে পোৱা নাই মই বুজি পোৱা নাই মা কচম তই দেউতাৰ মূৰত ধৰি শপত খাই ক'ব পাৰিবি যে আমি হেৰাই পোৱা পইচাটোৰে তই কাৰোবাক গিফ্ট কিনি দিয়া নাই বুলি ক'বলৈ আহিছে ৰচোন তই গিফ্ট দিয়া কথাটোৰ ওপৰত ইমান গুৰুত্ব কিয় দিছ কথা আছে কি কথা আছে কথাটোত কিয় গুৰুত্ব দিছো তই খুব ভালদৰে বুজি পাইছ মই একো বুজি পোৱা নাই দেই ঐ টোপনি গৈ থকা মানুহক জগাবলৈ ভাল কিন্তু টোপনি ভাও ধৰি থকা মানুহক জগাবলৈ বহুত টান আপোনাৰ ইমান টোপনি নে উঠক
মই কিন্তু বৰ বেলেগ ডেঞ্জাৰ মানুহ দেই ঘোঁৰা নিচিনা খেৰাই খেৰাই শুই দিব পাৰোঁ হাফ চাৰ্ট নে ফুল চাৰ্ট লাগিব ৰ'ব মই মোৰ কাপোৰ চিলাবলৈ অহা নাই তেতিয়াহ'লে ঘোঁৰাই কেনেকৈ টোপনি মাৰে সেইটোকে চাবলৈ আহিলা তুমি কিন্তু বৰ বেলেগ ডেঞ্জাৰ মানুহ দেই ৰ'ব আগতে মোৰ বস্তুটো চাওক তাৰপিছত পাৰে নে নোৱাৰে সেইটো কওক বস্তু মানে বা বৰ বেলেগ ডেঞ্জাৰ মুগা কাপোৰ হে অসমৰ নে অসমৰ বাহিৰৰ অসমৰে উপহাৰ দিবৰ কাৰণে আনিছো উপহাৰ দিবা কাক সেইটো নাজানানে মই ভাল পাওঁ ছোৱালীজনীক তুমি কিন্তু বৰ বেলেগ ডেঞ্জাৰ প্ৰেম কৰিছা দেই ভাইটি এইযোৰ কাপোৰ পিন্ধোৱাই বিহু নচোৱাব নোৱাৰিলে মোৰ সন্মানটোৱেই নাথাকিব চাদৰ দহি বটিব পাৰিব নহয় লগতে ব্লাউজ এটাও হৈ যাব কেতিয়া দিব দুমাহৰ পিছত বিহুলৈ আছে সাত দিন বিহু মেলালৈ আছে পোন্ধৰ দিন কাপোৰ দিব দুমাহৰ পিছত কাপোৰযোৰ পিন্ধিব কেতিয়া বিহু নাচিব কেতিয়া ডেঞ্জাৰ কথা হৈ গ'ল নহয় শুনক দেউতা আপুনি ঘোঁৰাৰ নিচিনাকে শুই শুই হ'লেও এইযোৰ কাপোৰ দুদিনৰ ভিতৰতে চিলাই দিব লাগিব বুজিলে বুজিলো এইটোৱে মোৰ জীৱনৰ আটাইতকৈ ডেঞ্জাৰ অৰ্ডাৰ শুনকচোন কওক এই গেৰিকিচুক গাঁৱলৈ কোনফালে যায় গেৰিকিচুক গাঁৱৰ কাৰ ঘৰলৈ যাব আচলতে গেৰিকিচুকত মোৰ কোনো চিনাকি মানুহ নাই তাৰ কেইজনমান ছ'চিয়েল ৱৰ্কাৰ লগ পালে হ'ব ছ'চিয়েল ৱৰ্কাৰ কিয় লাগে আচলতে মোৰ ককাদেউতাৰ ঘৰ এই গেৰিকিচুকৰ আশে পাশে ক'ৰবাত আছিল চাকৰি সূত্ৰে ককাদেউতা ইয়াৰ পৰা গুচি যোৱাৰ পিছত এই গাঁওখনৰ লগত আমাৰ সম্পৰ্কই নোহোৱা হ'ল ককাদেউতাও ঢুকাল দেউতাও ঢুকাল এতিয়া মোৰ ইচ্ছা দেউতাৰ নামটো এই গাঁওখনৰ ক'ৰবাত থাকি যাওঁ বৰ ভাল কথা ইয়াত বোলে এখন ডাঙৰ বিহু মেলা হয় অঁ হয় সেই বিহু মেলাতে মই দেউতাৰ নামত এটা ট্ৰফি আৰু নগদ ধন দিব বিচাৰিছোঁ তেতিয়াহ'লে বিহু মেলাখনৰ মৰ্যাদাই বেলেগ হৈ পৰিব ৰাইজে সঁহাৰি দিবনে নিশ্চয় দিব আপুনি ইমান ভাল উদ্দেশ্য লৈ আহিছে আপুনি এটা কাম কৰক গেৰিকিচুকৰ শ্যাম নামৰ যুৱকজনক যোগাযোগ কৰক তেওঁ আপোনাক সকলো সুবিধা কৰি দিব বহুত বহুত ধন্যবাদ আহোঁ ঠিক আছে অ দেউতা কাপোৰযোৰ দহি পতা হ'লনে শ্ৰদ্ধাভাজন ৰাইজ আমাৰ পৰম সৌভাগ্য যে চহৰৰ প্ৰতিষ্ঠিত ব্যৱসায়ী উদীয়মান যুৱক শ্ৰীযুত অজয় বৰুৱাই তেখেতৰ স্বৰ্গগত পিতৃৰ সোঁৱৰণত আমাৰ গাঁৱৰ বিহু মেলালৈ এটা ট্ৰফিসহ নগদ 10,000 টকা আগবঢ়াইছে এই টকা তেখেতে প্ৰতি বছৰে আগবঢ়াই যাব এয়া আপোনালোকৰ সন্মুখত শ্ৰীযুত অজয় বৰুৱা এয়া তেখেতে আগবঢ়োৱা সুদৃশ্য ট্ৰফিটো শ্ৰদ্ধাৰ ৰাইজ পোৱাল ককাৰ পুলি পোখা ইয়াৰ পৰা কেতিয়াবাই উচন হ'ল ইয়াত তাৰ একো চিন চাবেই নাই তথাপি তাৰে এটা গজালিয়ে ইয়াত পোখা মেলিব খুজিছে আমি আটাই মিলি বিহু মেলাখন পাতিব খুজিছো এতিয়া আৰু ৰৈ থকাৰ কোনো সকাম নাই আটাই লাগিব লাগে আৰু নেদেখ নেকি তই চৰি চৰি ঐ অনিলাক দেখিছ নেকি অ কিয়া এইটো অলপ মাৰি দিওঁ বা তোৰে ভাগ্য দেই কিয় বা অনিল দাৰ দৰে ল'ৰা এজনক তই নিজৰ কৰি পাইছ তোৰ কিমান ভাগ্য চাচোন জ্বলিছ নেকি থে তেনেকৈ কিয় কৈছ যা সৌ তাত আছে আরে তুমি যে কি মানুহ অনিলা ইমান বিচাৰি ফুৰিছ তোমাক বস্তু এটা বিচাৰি আছো কি বস্তু এ বুটাম এটা এ ক'ত বা পৰিল বাদ দিয়া সেইটো এতিয়া ক'ত বিচাৰি পাবা
ভালে আছে হয় আৰম্ভ হ'ব দিয়া ঐ সৰু মাই ঠুনুকৈ ভাগিলে অ দেহানৈ কানৰ বালিয়া বগৰি হাত চিচা খাৰু অ দেহানৈ কানৰ বালিয়া বগৰি নালাগে নেকি নাই নাই সেইটো কেনেকে হ'ব জানমণি তই আমাৰ লগতে বল বল কোনফালে যাব লাগিব এইফালে অকণমান আগলৈ গ'ল
ইফালে ইমানকে কি চাই আছ আপোনাৰ মুখখন তই কিন্তু ডেঞ্জাৰ মানুহ দেই মই কিবা অমিতাভ বচনৰ বোৱাৰীক নেকি অ দেউতা অ দেউতা মোৰ কাপোৰ কেতিয়া দিব কি কাপোৰ অ সিদিনাখনতে দি থৈ গৈছিলোঁ লংপেনৰ কাপোৰটো মনত পৰিছে নয়া যদি কৈ দিব লাগে মই বেলেগ উপায় কৰিম নহয় বিশ্বাস কৰ পুষ্প এইটো কথা দেখোন মোক যোৱা সপ্তাহতো কৈ আছিলে এয়া মই কিমান ব্যস্ত তহঁতে কি বুজিবি মোৰ ঠাইত তহঁত হলে চুইচাইডেই কৰিলিহেঁতেন টকাবোৰ ঘটিছেহে ঘটিছে বিয়াখন হলে পাতি ল'ব পৰা নাই দুবছৰমান ধৈৰ্য ধৰিলে মোৰ ছোৱালীজনীকে বিয়া পাতি ল'ব পাৰিব ইমান ডেঞ্জাৰ কথা এটা কৈ দিব নালাগে নহয় মই কিন্তু বৰ দুখ পাইছো দেই পুষ্প পেণ্টটো নোপোৱাৰ কাৰণে হবলা মই দুখ পোৱা নাই এইটো কম ফুকৰ কথা নহয় দে টাউনৰ ল'ৰা এটা আহি তাৰ পুৰণি চিনাকি উমু বিচাৰি বিহু মেলাখনত ধনৰ টোপোলা যাচিলেহি ল'ৰাটোৰ নামটো কি বুলি ক'লি অজয় অজয় বৰুৱা তেওঁৰ ককাক এই অঞ্চলৰ এজন প্ৰতাপী মানুহ আছিল দেউতা ক তেওঁ আৰু এটা কথা ভাবিছে কিবা আমি যদি মত দিওঁ অ তেওঁ জানমণিক বিয়া পাতিব খুজিছে কি তই সঁচাই কৈছনে পিছে জানমণিৰো মতৰ কথা এটা আছে এই গুণুক গানকে শুনিবলৈ পাইছোঁ তাই বোলে অনিল বোলা ল'ৰা এটাৰ লগত বাদ দে তাই কথা আমি তাক সুখী হোৱাটোৱে বিচাৰিছোঁ এৰা মাকো সৰুতেই ঢুকাম মাক জীয়াই থকাহেঁতেন আজি এইবোৰ কথা মাকেই তাইৰ লগত পাতিলেহেঁতেন এতিয়া তাইৰ কাণত তয়ে কথাটো পেলাই চাবিছ দাদা তোৰ বন্ধুটোৱে কিবা বেয়া পাই গ'ল নে কিয় হঠাৎ মোৰ বন্ধুৰ কথা কিয় সুধিলি এই নহয় অ' বৰ লৰালৰিকে চাহ কাপ বনাই দিলো নহয় এ ৰ ৰ চাহটো সৰু কথা আচল কথা ল'ৰাটো ঐ কেনেকুৱা লাগিছে খুব ভাল ল'ৰা হ'ব পইচাও বহুত এতিয়ালৈকে বিয়া বাৰু কৰোৱা নাই তাক ছোৱালী এজনী চাই দিব পৰা হ'লে ঐ এটা কাম কৰিব পাৰ হা এই মোৰ বান্ধৱী অদিতিকে দেখাই দে নহ'লে অদিতি অ মা কচম মই তোৰ কথাহে ভাবিছিলোঁ তই আকৌ বুকেই হৈ আছ নহয় হয় দে বৰ ভাল চান্স এটা হেৰুৱালো জানমণি তই বাৰু অনিলৰ বিষয়ে কিমানখিনি জান কিমানখিনি জানো মানে মানে তাৰ স্বভাৱ চৰিত্ৰ আচৰণ এইবোৰ বিষয়ে কি জানো নিজৰ কৰিব খোজা ল'ৰাটোৰ ভাল বেয়াখিনি আৰু নোচোৱাকে থাকিম নে মা কচোন মোৰ কিন্তু সন্দেহ আছে কিহৰ ওপৰত তাৰ স্বভাৱ চৰিত্ৰৰ ওপৰত জানো বাৰু মদ খাই নেকি ঠিক কেতিয়াবা তেনেকুৱা এটা মদৰ গোন্ধ তাৰ মুখৰ পৰা ওলোৱা যাব নহয় নহয় এইটো তোৰ ভ্ৰম আচলতে তহঁতি কোনো অনিলাক ভালকৈ নাজানো একো নাই আজিকালি মদ খোৱাটো নো কি ধৰক কথা একো নাই তোক এৰি যেনিবা সি কোনোবা বেলেগ ছোৱালীৰ লগত প্ৰেমত পৰিলে অ সেইটো নো কি ধৰক কথা একো নাই এদিন এখন বিহু মেলাত তোমাৰ হাঁহি ভৰা চকুহাল দেখি মই মোৰ লক্ষ্য স্থিৰ কৰি লৈছিলোঁ এই হাঁহি থকা চকুহালৰ গৰাকীজনীয়ে হ'ব লাগিব মোৰ কেৱল এতিয়া মোৰ এটা চাহ কাপ এতিয়া নালাগে নেকি নাই নাই সেইটো কেনেকে ঐ খবৰ কি জানমহানি ঐ আছে গৈ কই বুকুৰ ধপ ধপনি বাঢ়ে মোৰ জ
ইয়াতে বিহুতি আনে জাননি তোমার কথা সকলোৱে বেৰি বেৰি সোধে বতাহে দশে বনে কুলিৰ মাতে বিহুতি আনে জাননি তোমার কথা সকলোৱে বেৰি বেৰি সোধে তুমি নেজানিলেও মই নকলেও তোমার তুমি মো সকলোৱে জানে সকলোৱে জানে সকলোৱে জানে দেখিলে জাননি তোমার মরমতে কবু ফুলে পাহি মেলে বা বলে মনে কিবা কব খোঁজে তোমাক দেখিলে জাননি তোমার মরমতে কবু ফুলে পাহি মেলে তুমি নে নাছিলেও আতরত থাকিলেও তুমি নে নাছিলেও আতরত থাকিলেও মই তোমার তুমি মো সকলোৱে জানে সকলোৱে জানে সকলোৱে জানে কিমান সময় লাগিব নহয় বেছি সময় আচ্ছা ঠিক আছে মই সেই আগত ৰৈ আছো তোৰ হলে সেই চাহ দোকানখন দেখিছ তালৈ আহিবি শ্যামদা আপোনাৰ লগত জানমণিক দেখিছিলো ক'ত সোমাই তাই আছে তুমি কোনফালে আহিছিলা অলপ বজাৰ কৰি লওঁ তাইক লগ পোৱা হলে একেলগে ঘৰলৈ যাব পাৰিলো হে একে ঘৰলৈ যাবনে ব'লা কিবা এটা খাই লওঁ ব'লক শ্যাম কি হল শ্যাম মোক মাতিব দিছিলা বোলে মই ক'ত মাতিছো জানমণিহে মাতিছে ক'ত আছে তাই কি হল অনিল দা হেৰাল বুলি ভয় খাইছা নেকি আহিব বোলা আগতে কিবা এটা খাই আহা আহা কোৱা কি খাবা এ লোৱা কিবা এটা চাহ পিছে অনিল দাহে খুৱাব লাগিব দেই কিয় আৰে ইমান সুন্দৰ বিহু মাৰিছা আরে অজয় বুড়া তো পাগল হয়ে গেছে মা কসম অজয় বুড়ায় কইছে আমার বিহু দলটি শহরলে নি অনায়াসে বিহু মারাব পরা যাব তাকে তো মই তো সেই কথাটুকে কই থাকো জানমনি নিছিনা বিহুটি শহরত নু কেজনি আছে পুরি ও হলেটা ইমান বেয়া গুনাইছে একটা মদ মদ মানে চা খোৱাৰ আগতে খাম বুলি ভাবিছে ছে নাটখন লেতেৰাই হ'ল মই এখন ফাৰ্মাচীৰ পৰা আহিছোঁ হা
ভাইটি চাহ দুটা। সেইটোৱেইতো কথা, হয়নে নহয়? একো নাই একো নাই, তোক এইখিনি বাকী কোনোবা বেলেগ ছোৱালীৰ লগত প্ৰেমত পৰিল, অ সেইটোতো কি ডাঙৰ কথা? একো নাই একো নাই। জানমণি, হাৱাৰ দৰে নোহোৱা হৈ গলা যে, ক'ত সোমাই আছিলা? জানমণি মদ খাই নি? ঠিক কেতিয়াবা তেনেকুৱা এটা মদৰ গোন্ধ তাৰ মুখৰ পৰা ওলোৱা যায়। ইমান সময় হ'ল চাহ দোকানত মোৰ নাই, তোৰ কোনো খবৰেই নাই। অ' অনিলা, চাহ দোকানৰ বিলটো দিয়া হ'লনে নাই? মিঠাই এটা খাই বিল দিয়াৰ কথা সুধিছা, আৰু নাখালা কিয়? জানমণি আহা, কিবা এটা খাই ল'বা, পিছত কথা পাতিম। অকল গাত হাত দিয়াই নহয়, তুমি মোক মতাৰ অধিকাৰো হেৰুৱাই পেলাইছা। জানমণি হঠাৎ কি হৈ গ'ল? জানমণি জানমণি জানমণি, কি হ'ল? তই কান্দিছ যে? মই তোক আগতে বুজোৱা নাছিলো, তই অকণমান বুজিবলৈ চেষ্টা কৰিলি নে? এইটোতো তই সৰু দৃশ্য দেখিছ, আচল দৃশ্য দেখাহেঁতেন তই তাৰ মুখত থৈ পেলাই দিলি। জানমণি জানমণি, কি হ'ল তোৰ? তই তেনেকৈ গুচি আহিলি কিয়? তই মোক একো বুজাবলৈ চেষ্টা নকৰিবি অদিতি, তহঁতে তাক একেলগে দেখাৰ পিছত মোৰ আৰু একো বুজিবলৈ বাকী নাই। কথাবোৰ কোনে বুজা নাই, আমি নে তুমি? অদিতিক চাহ খাবলৈ কোনে আনিছিল, মই নে শ্যামে? তহঁতৰ এই প্ৰমঞ্চতা নাটকখনত মোৰ নামটো সোমাবলৈ চেষ্টা নকৰিবি। থক, প্ৰতাৰক, শ্যাম, তুমি মোক মিছাই বদনাম কৰিবলৈ চেষ্টা কৰিছা। মিছা? কোনটো মিছা? তই মদ খাই এইখন ঘৰত কৰা অসভ্যালিখিনি মিছা, নে জানমণিক ভাল পাওঁ বুলি এই অতিথিৰ লগত চাহৰ দোকানত মেল মাৰি থকাটো মিছা? শ্যাম, তুমি এইবোৰ কি কৈছা? জানমণি, তুমি শ্যামক নোকোৱা কিয় যে তোমাৰ আৰু মোৰ মাজত একো সম্পৰ্ক নাই? তাৰ মানে তোমাৰ আৰু মোৰ প্ৰেমৰ সম্পৰ্কটো এখন নাটক আছিল, তুমি দিয়া প্ৰতিশ্ৰুতিবোৰ ধোৱা আছিল, আমি দুয়ো একেলগে দেখা এখন সুখৰ সংসাৰ গঢ়াৰ সপোনবোৰ মিছা আছিল। মিছা মিছা মিছা, এই সকলোবোৰ এজন মিছলীয়াই দিয়া এটা মিছা আঁকা আছিল। জন্মনি, মই মিছলীয়া নহয়, মিছলীয়া তোমাৰ দাদা। কি কলি? কোন মিছলীয়া? মই তাই। কৰে বুকুখন মন তেনেও চাতন,
জানাই নহয় ফুলৰ দৰে মৰহিব মই জনা পুৰা কৰে বুকুখন মনে নে উচাত জানাই নহয় ফুলৰ দৰে মৰহিব মই সুতানৰ দুবৰী বন তোমাৰ বাৰু কালৈ মন নুকুৰা নিদিলা নাযাচিলা তুমি মৰম কম সদায় এনেকৈ কন্দা কটাই কৰি থাকিবি নেকি? অজয় বৰুৱাই মোলৈ খবৰ এটা পঠিয়াইছে, তোৰ সন্মতি পালে তেওঁ তোক বিয়া কৰাব খোজে।
আকৌ উত্তৰ নিদিলি যে কিবা এটাতো ক খবর এটা দিবলে কি খবর জানমনি অজয় বৰুৱাৰ লগত বিয়া হবলে উলাইছে না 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 ওহসা তুমি কিবাটা কৰা অনিলা তাই তুমি বুজুৱা তাই তোমাক ভুল বুজি আছে মোক ভুল বুজি আছে তুমি তোমাৰ ভালপোৱা ছোৱালীজনীক এনেকৈ আঁতৰি যাবলৈ দিবা নে চলি আছে তোমাক বিয়া দিবলৈ তুমিও ভাবিছা চাগে মোক এৰি যাবলৈ শুনা কথা চলি আছে তোমাক বিয়া দিবলৈ তুমিও ভাবিছা চাগে মোক এৰি যাবলৈ জামনি এৰি গুচি যোৱাতকৈ মোক মাৰি গুচি যাবগৈ তেতিয়াহে মোৰ হৃদয় খৰব ঢুকি পাব গৈ এৰি গুচি যোৱাতকৈ মোক মাৰি গুচি যাবগৈ তেতিয়াহে মোৰ হৃদয় খৰব ঢুকি পাব গৈ বিয়া ভাঙি ছিঙি থৈ এৰি যদি যোৱা গৈ সুখী হবা কেনেকৈ জানই জানো সাগরতে গই ময়ো মাথো তোমালই জানই জানই জানো জানই
বিলাই থাক দেই বৰ ডেঞ্জাৰ দৰ্জী দেই